আঞ্জা সহযোগ করেছে ফেস্টিভ বনাঞ্জা পেডিয়াসিওর 7 প্লাস স্পেশালাইজড নিউট্রিশন ফর 7 প্লাস কিডস হকিন্স প্রেসার কুকার আৰু হোৱাটস দা হিরো ইন্ডিয়ান সুপার লীগ স্টার্টস 20 নভেম্বর ইন্ডিকা ইজি টেক ইট ইজি ইন্টারগেশন কৰি বিলা কোনে পারমিশন দিলা আপনাক আ হ্যালো স্যার ওসি স্যারে কার পারমিশনত জেরা কৰিছে খুদিছে হয় স্যার উসৰতে আছে ডিএসপি স্যার ফোন ইয়েস স্যার এক ঘন্টাৰ ভিতৰত হি তার দুখ স্বীকার কৰিব লাগিব কিন্তু স্যার কিন্তু কবলৈ মন থাকিলে সাকৰি ডিজাইন দি দিওক নহলে স্বীকার কৰাওক ইন্টারগেশন জি কোনো পৰ্যায়লৈকে কৰিব পাৰিব ফ্রি হ্যান্ড দিছো দায়িত্ব মূল প্রয়োজন হলে রেকর্ডিং করে রাখব ওকে স্যার এতিয়া কি করব স্যার আপনি মানটুক মারিব বিচারিছিল বলে স্বীকার করুক মানে হয় সুরজিৎ আপনি মানটুক মারিব বিচারিছিল বলে স্বীকার করুক মই নকৰা কামটো কিয় স্বীকার করিম আপনি মানটুক মারিব বিচারিছিল বলে স্বীকার করুক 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 হক কৰিব নাই করুক কৰিব নাই আমি যিটো ভাবিছিলো সেইটোৱে হল কি মনজিত পুলিচে ধৰি নিলে কি কি কোৱাহে কত পালে তাক ৰুমতে পালে কি ৰুমতে আছিলে নেকি ৰুমত নাছিল বেলেগত আছিল কিন্তু ৰুমলৈ গেছৰ টেবলেট নিবলৈ আহিছিল তাতে পুলিচে পালে এই গেছটো যে নহয় সকলোকে খাই মাৰে আপুনি মনে মনে থাককচোন কিন্তু সি ৰুমলৈ আহিছে বুলি পুলিচক কোনে খবৰ দিলে নেজানো মোৰ মতে এটা মানুহে এই খবৰটো দিব পাৰে সেই মানুহটো বৰ টুটুকীয়া স্বভাৱৰ কোন সি অজগৰ অজগৰ কোন অজগৰ এইটো মাৰ কথাকে কৈছো ঠিক কৈছে দাদা মই তেনেকুৱা কৰিব পাৰোঁ নেকি কওকচোন মই জানমণি মানে মই জানমণি পৰিয়ালটোক ভাল পাওঁ ভাল পোৱাটো তোমাৰ চৌবাজি তুমি অজগৰ হয় সব গিলি গৈ থাকা কোনেও গমকে নাপায় শুনিছেনে নব মই আৰ্মিৰ মানুহ বুলিহে আন হ'লে কম কষ্ট পালেহেঁতেন কষ্ট তুমি নোপোৱা কাৰণ তুমি তেনেকুৱাই মোৰ মতে জানকী পুলিচক খবৰটো এৱেই দিছে আপুনিয়ে খবৰ দিছিলে নব আপুনিও দুৱাৰখন খুলি থৈ গৈছে যে বৌ হস্পিটেলৰ পৰা ফোন আহোঁতে মই লালৈকে খুলিয়ে থৈ গলো চাগে বিতুপনে বিচনা তলতে থৈছো বুলি কৈছিলে চোৱাচোন নাই দেখোন এ কিবা ভিডিঅ'ত চাব পৰা কাৰ্ড এখন থৈছিলে জানানে মই তাক ফোন এটাই কৰি লওঁ নেকি সি ফাঁকি দিয়া নাইতো সি ফাঁকি দিলে কাটি পেলাম তাক কি হ'ব এতিয়া ৰবা মই ফোন কৰোঁ ফোনটোকে কৰি লওঁ সুইচ অফ দেখোন সকলো মোৰ কাৰণে শুন সি মাতোতে যদি মই লালৈকে গুচি আহিলোহেঁতেন হাতে হাতে পাই গলোহেঁতেন সি দেখোন ইয়াতে থৈছিলো বুলি কৈছিলে
ঋতুপনের গম পাই সুরজিতে মোবাইল তো এনেক কার্ড খন লৈ যোৱা নাই তো। হে ভগবান, এনেকুৱা হলে দেখুন মঞ্জিত জেল হব। পিতাই কিবা এটা রাস্তা দেখুৱা। পুলিশ হয় আমি, মানুহ বুলি ভাবি ভুল কৰিছে আপুনি, স্বীকাৰ কৰক। আপুনি মাৰ্ডাৰ কৰিব বিচাৰিছিল বুলি কৰক স্বীকাৰ। কওক, গেৰাণ্টি লবনে? নলও। আপুনি মার্ডার করেছে বলে স্বীকার করক। সুরজিতক বিচাৰি যাওঁ, তালৈ গৈ কি কইবা? সঁচা কথাটো উলিয়াম তার মুখেৰে। কেনেকৈ নাজানো কেনেকৈ, তথাপি কিন্তু উলিয়াম। এখেতক কেনেকৈ বিনা কাৰণত শাস্তি খাই থাকিবলৈ দিব নোৱাৰো মই। যাওঁ মই। জন্মনি, থ্যাংক ইউ পিতাই, তুমি চালা। জানমণি, অ মোক ইয়ালৈ মাতি পঠিয়ালা যে। অ নুৰবা, এইখন লওক মেমৰি কাৰ্ড, ইয়াত সুৰজিতে গোটেই দুখ স্বীকাৰ কৰা ভিডিঅ'টো আছে। কি? অ বাসন্তিব নিজে কৰিছে। সঁচাই কৈছানে? অ মোৰ কাম শেষেই হোৱা নাছিল, মই জাষ্ট এই মেমৰি কাৰ্ডৰ খবৰটো দিবলৈ আপোনাক মাতি দিলোঁ। আপুনি এইখন লৈ সোনকালে সোনকালে যাওক বা। অ কিন্তু বাসন্তিব আপোনাক বহুত সহায় কৰিছে, আপুনি যিখিনি সহায় কৰিছে নুৰবাই চাব আপোনাক সদায় মনত ৰাখিব। হয়, আপুনি যাওক এতিয়া, ৰৈ থাকিব নালাগে। থেংক ইউ বৌ, আপুনি যিখিনি সহায় কৰিছে মই কেতিয়াও নাপাহৰো। ভাল মানুহৰ বাবে কিবা এটা কৰিছো, এইবোৰত আকৌ মোক এইবোৰ ক'ব নালাগে। কিন্তু আপুনি যাওক না, দেৰি হৈছে। ঠিক আছে, আহিছো। জানমণি, মঞ্জিত নিৰ্দোষী বুলিতো কোনো প্ৰমাণ নাই। প্ৰমাণ মই লগত লৈ আহিছো। মই এটা কথা বুঝি পোৱা নাই, তুমি এই প্ৰমাণটো ছোৱালীজনীৰ হাতত কিয় দি দিলা? মই যিমানখিনি জানো এ তোমাক বেয়া পায়। কিন্তু তেখেতক ভাল পায়। কি? বন্ধু হিচাপে খুব ভাল পায়। একেখন গাঁৱৰে যে। একেখন গাঁও হল বুলিয়ে তুমি তোমাৰ গিয়েৰক উলিয়াবৰ কাৰণে প্ৰমাণটো তাৰ হাতত দি দিবা? সঁচা কথা কোৱা, বেলেগ কিবা ৰহস্য আছে নেকি? কোৱা কি ৰহস্য আছে? কিবা ৰহস্য থকাটো খাটাং। কোৱা মোক, কোৱা কি ৰহস্য আছে? ৰহস্য আছে। কোৱা কি ৰহস্য? নুৰবা আৰু এখেতৰ মাজত কাজিয়া লাগি আছিলে সৰু কথা এটাত। এতিয়া যদি নুৰবাই এখেতক থানাৰ পৰা উলিয়াই অনাত সহায় কৰে তেতিয়াহ'লে দুয়োটাৰ মাজত আকৌ মিল হ'ব। বন্ধুৱে বেয়া পাই থাকিলে ভাল লাগে জানো? জাষ্ট সেইটোৱে নোহোৱা কৰিব খুজিছোঁ, সেইটোৱে ৰহস্য। তোমাৰ মানুহটো কিন্তু পুতলা নহয়, বেলেগৰ মন ভাল লগাবলৈ উমলিবলৈ দিবলৈ, সেইটো মনত ৰাখিবা। পুতলা আনক দি দিব পাৰি কিন্তু স্বামীক নোৱাৰি। আপোনাক কেনেকৈ কম্ব,
তেখেত যে মোৰ কোনোৱে নহয়। তেখেত মোৰ বাৰ হ'বলগীয়া স্বামী, কিন্তু দুইটাৰ মাজত যে মই ক'ব নোৱাৰাকৈ থিয় হৈ আছোঁ, সেইকাৰণে লাহে লাহে নিজকে আঁতৰাইছোঁ দুইটাৰ মাজৰ পৰা। পানী খাব নেকি? আলহী আলহী হা, ই এতিয়াও স্বীকাৰ কৰা নাই, ভাল মতে খুন্দিব লাগিব ইয়াক। কোনে খুন্দিব? আপুনি মানে ছাৰ, ডি এছ পি ছাৰক ফোন কৰি কৈ দিয়ক মন যেতিয়া স্বীকাৰ কৰা নাই বুলি, তেওঁক নিজে আহি জেৰা কৰিবলৈ কওক। হেল্ল' ছাৰ, ই এতিয়াও স্বীকাৰ কৰা নাই, অ'চি ছাৰে আপোনাক মাতিছে। সোনকালে আহিবলৈ কওক আৰু মই মিডিয়া মাতিছে বুলি কওক, অপৰাধী ধৰা পৰা নিউজ কৰিব, ছাৰৰ নামে ল'ব, চিন্তা কৰিব নালাগে। হেল্ল' ছাৰ, অ'চি ছাৰে কৈ আছে মিডিয়াও মাতিছে বুলি, আপুনি নাহে ছাৰ? কিয় ছাৰ? হেল্ল' হেল্ল' ছাৰ, হেল্ল'! দেখিলে নহয় ছাৰৰ কিমান দম, গতিকে সেইটো লেভেলত ভাবি নিজক চাওক, বাচি থাকিব। যতীন ছাৰ, মঞ্জুৰীৰ কাৰণে কিবা খাবলৈ আনি দিয়া। নালাগে ছাৰ, আপুনি যিখিনি দিলে সেয়াই হ'ব, শিক্ষা এটা পালোঁ। জানো ছাৰ, আপোনাৰ ওপৰত প্ৰেছাৰ আছে, প্ৰেছাৰ ইমানো হ'ব নোৱাৰে, নিজৰ বিবেকক বন্ধকত থৈ ডিউটি কৰিব। শুনিলে ছাৰ, ইয়াৰ কথা শুনিলে ইয়াক আজি হ'ব? আপোনাক কৈছে, মোক কৈছে, মই শুনিছোঁ, আপুনি আপোনাৰ কাম কৰক। মন, আপোনালোকে মনক মারপিট করেছে, কিন্তু কিয়? অপরাধীক পুলিশে কি করিব সেয়া পুলিশের কথা। কোন অপরাধী? কিবা প্রমাণ আছে আপনার হাতত? ভুক্তভোগীয়ে নিজেই চিনাক্ত করেছে। মগজত কিবা আছে না আপনার? প্লিজ লিমিট ক্রস নকৰিব। সরি, মঞ্জিতে এটা ভুল করেছে, আপোনালোকৰ হাতৰ পৰা পলাইছে, বাকী এনেকুৱা একো অপৰাধ কৰা নাই যে আপোনালোকে তাৰ ওপৰত হাত উঠাব। মঞ্জিত নিৰ্দোষী বুলিতো কোনো প্ৰমাণ নাই। প্ৰমাণ মই লগত লৈ আহিছোঁ। এয়া লওক। তালৈ গৈ নিজৰ ডিঙি নিজে ফাঁচি লগাব খুজিছা, পলোৱা তাৰ পৰা। মোৰ মতে ঘৰলৈকো নাযাবা, লুকাই থাকা ক'ৰবাত। আৰু এতিয়া মোক ফোন নকৰিবা, নিজে ফোন কৰিম। সুরজিতে নিজে স্বীকার করেছে যে ভুল তার আছিল, হেবুর কি করেছে সেইটো দিমাগটোত কিবা আছে নে নাই? নালাগে নেকি? যাওঁগৈ বল। লাগিব। মঞ্জিতক এৰেষ্ট কৰা বুলি ই ডিম্বে পুলিচে মোক মেছেজ দিছে, আৰু ই মিস্ত্ৰী যদি ইয়াতে মৰি যায় তার যাবজ্জীবন জেল হওয়াটো কনফার্ম, বুঝছ? তাত গলে বিপদ হব বে। হে, তই সিকিউরিটি কেইটার কারণে ভয় খাইছ? মো পাপাই সব ম্যানেজ করব। ওই আহ, কোনোবা মেসেজ দিছে, চাও। ডিম্বেলা দেখুন, নিজৰ মূর্খামির কারণে ফসিলা, যেনেকে পারা পলুয়া। হ্যাঁ জিম্বেদা, এইবোৰ কি ফালতু মেছেজ দিছে? ৰহ, ফোন এটা কৰোঁ ৰহ। জিম্বেদা, কি কি লিখিছে এইবোৰ? কি সুধিছোঁ বুলি কোৱাৰ আগতে কেমেৰাৰ সন্মুখত কি বকিলা সেইটো কোৱা। কি কেমেৰাৰ আগত বকিলোঁ মই? মঞ্জিতক থানাৰ পৰা এৰি দিলে, এতিয়া তোমাক বিচাৰি তোমাৰ ঘৰলৈ গৈছে। অচি, ক'ত আছা তুমি?
মই আৰু বিতুবনে এই মিষ্ট্ৰিৰ কামটো কৰিবলৈ হস্পিটাললৈ আহিছিলোঁ। মুখ্য নেকি হে তুমি? তালৈ গৈ নিজৰ ডিঙি নিজে ফাঁচি লগাব খুজিছা? বলুৱা তাৰ পৰা। মোৰ মতে ঘৰলৈকো নাযাবা, লুকাই থাকা কৰবা। আৰু এতিয়া মোক ফোন নকৰিবা, নিজে ফোন কৰিম। ফোনটো কাটি দিলে বে। মই কেতিয়া কেমেৰাৰ সন্মুখত মুখ ওলাই কথা ক'লো? মই হিউমেন ৰাইটছত কেছ দিম। এজন নিৰ্দোষী মানুহক এনেদৰে মাৰা অধিকাৰ ক'ত পালে সিহঁতে? ইউনিফৰ্মটো থাকিল বুলিয়ে এনেদৰে আইন হৈ নাযায়। সিহঁতক দেখুৱাই দিম আইন কি। একো নকৰিবা? কিয় নকৰিম? তুমি সহ্য কৰিবলৈ চেষ্টা কৰিছা, কিন্তু মই জানো তুমি কিমান কষ্ট পাই আছা। আৰু তুমি কষ্ট পালে মই সহ্য কৰিব। দুখ পালা? এইচত নিদিবা দাদা, গাখীৰ গিলাচ খাই লওকচোন, গাটো অকণমান ভাল লাগিব। মই অকণমান পাৰ মাংস বনাই লৈ আহোঁ, ৰুটিৰ লগত খাব, গাৰ বিষটো অলপ ভাল পাব। ৰ, পইচাটো লৈ যা। নালাগে, মই আনি আছোঁ। ইয়াৰ মোলে বেয়া লাগিছে। প্ৰথমে গাখীৰ গিলাচ খাই লোৱাচোন। ভিডিঅ'টো ক'ত পালা? বাসন্তী বোলা মানুহগৰাকীৰ ঘৰত। বাসন্তী পাই দিছে? জানমণিয়ে এবাৰো খবৰ নল'লে। গুড। কি ক'লা? নাই, একো নাই। তুমি এতিয়া এইবোৰ কথা পাতিব নালাগে, চাহ খোৱা আৰু ঘৰলৈ যোৱা। অ নৱ, নৱ, অ দাদা, মোক বচাওক। কিয়? এই সুৰজিতে যে মদ খাই খৈ কাঢ়িছিল, সেই ভিডিঅ'টো মই কৰা বুলি সন্দেহ কৰি সুৰজিতৰ বাপেকে মোক মাৰিবলৈ মানুহ পঠাই দিছে। কি? অ ইমান সাহ সিহঁতৰ? সহযোগ করিলে ফেস্টিভ বনাঞ্জা পেডিয়াসিওর 7 প্লাস স্পেশালাইজড নিউট্রিশন ফর 7 প্লাস কিডস হকিন্স প্রেসার কুকার আর হোয়াটস দ্য হিরো ইন্ডিয়ান সুপার লীগ স্টার্টস 20 নভেম্বর ইন্ডিগা ইজি টেক ইট ইজি।